Hello, future officers. Welcome to Competition Care. আজিৰ নিউজপেপাৰ মেড সিম্পল সিৰিজৰ মোষ্ট ইম্পৰ্টেণ্ট টপিকসমূহৰ ভিতৰত প্ৰথমতেই আছে আমাৰ ইণ্ডিয়া মালদ্বীপছৰ ৰিলেশ্যন তাৰপিছত ইউনেস্কোছ নিউ টুল ফৰ গ্ৰীনিং এডুকেশ্যননো কি হয় তাৰ ওপৰত আমি অলপমান আলোচনা কৰিম তাৰপিছত আছে আমাৰ পাৱাৰ্ছ অফ দি স্পীকাৰ আৰু আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন এজ পাৰ আপোনাৰ অসম পাৰ্চপেক্টিভ আমাৰ সেইকাৰণে GS5ৰ কাৰণে এটা গুৰুত্বপূৰ্ণ এটা পইণ্ট আৰু তাৰপিছত আছে আমাৰ মৈত্ৰী সেতু কানেক্টিং ইণ্ডিয়া এণ্ড বাংলাদেশ যিটো আমি ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ পাৰ্চপেক্টিভতো আমি ব্যৱহাৰ কৰিব পাৰিম ইণ্ডিয়া বাংলাদেশ ৰিলেশ্যনৰ ক্ষেত্ৰত কিন্তু তাৰ আগতে আপোনালোকক জনাই থওঁ যে আগন্তুক APSC মেইনছৰ টেষ্টৰ বাবে কম্পিটিশ্যন কেয়াৰে আপোনালোকৰ বাবে এটা টেষ্ট সিৰিজ লঞ্চ কৰিছে য'ত আপোনালোকে প্ৰতিখন পেপাৰৰ আপোনালোকে টেষ্ট সিৰিজ লাভ কৰিবলৈ সক্ষম হ'ব সেয়েহে পলম নকৰি অতি সোনকালে তলক দিয়া কণ্টেক্ট নম্বৰত যোগাযোগ কৰিব পাৰে তেনেহ'লে আহক আজিৰ প্ৰথম যেটো নিউজ সেয়া হৈছে ইণ্ডিয়া মালদ্বীপছৰ ৰিলেশ্যনৰ পাৰ্চপেক্টিভত কি কাৰণে এই নিউজটো আহিলে ইতিমধ্যে আমি প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীৰ ওথ টেকিং চেৰিমনি দেখা পালোঁ আৰু ওথ টেকিং চেৰিমনিত আমি এজ পাৰ ইণ্ডিয়াছ নেইবাৰহুড ফাৰ্ষ্ট পলিচি আমি দেখা পাইছোঁ যে ভাৰতে অলমোষ্ট নিজৰ নেইবাৰিং কাণ্ট্ৰিজবিলাকক সেই ওথ টেকিং চেৰিমনিজত ইনভাইট কৰা আমি দেখা পাইছোঁ ইনক্লুডিং মালদ্বীপছ আৰু সেই মালদ্বীপছৰ যিজন প্ৰেচিডেণ্ট মহম্মদ মুইজুৰো আমি এটেণ্ডেঞ্চ আমি এই ওথ টেকিং চেৰিমনিত আমি দেখা পাইছোঁ ইনফেক্ট আপোনালোকে যদি পিকচাৰ দেখিছে তেতিয়াহ'লে মুইজুৰ কাষতে মোদী বহি আছিলে তেনেকুৱা ধৰণৰ ইনষ্টেঞ্চেছো আমি দেখা পাইছোঁ তো চাব গ'লে এই ইনষ্টেঞ্চটো এতিয়া আপোনালোকে ভাবিব পাৰে যে ৱাই দিছ নিউজ ইজ ছ' ছিগনিফিকেণ্ট আল্টিমেটলি অকল মালদ্বীপছৰ প্ৰেচিডেণ্টকেতো ইনভাইট কৰা হোৱা নাই বাকী সকলো ধৰক 7 লিডাৰ্ছ আপোনাৰ ভাৰতৰ যি নেইবাৰ্ছৰ 7 লিডাৰ্ছক ইনভাইট কৰা আমি দেখা পাইছোঁ তো ৱাই দিছ নিউজ ইজ ছ' ইম্পৰ্টেণ্ট কাৰণ ৰিচেণ্টলি যোৱা বছৰ আমাৰ এবছৰ আগৰ নিউজো পূৰাপূৰি নহয় জাষ্ট ফিউ মান্থছ এগো আমি মালদ্বীপছ ভাৰ্চেছ লক্ষদ্বীপ এনেকুৱা ধৰণৰ চিটুৱেশ্যন আমি দেখা পাইছিলোঁ নিশ্চয় সকলোৰে মনত আছে কি কাৰণে এই চিটুৱেশ্যনটো হৈছিলে এই চিটুৱেশ্যনটো এই কাৰণে হৈছিলে কাৰণ 2020 চনত আমি দেখা পাইছিলোঁ এটা প্ৰটেষ্ট এটা আৰম্ভ হৈছিলে কাৰণ আপোনালোকে যদি মালদ্বীপছৰ গভৰ্ণমেণ্টখন যদি চাই প্ৰতি বছৰ মানে প্ৰতিটো টাৰ্মত মালদ্বীপছৰ গভৰ্ণমেণ্টত ডিপেণ্ড কৰে যে কেনেকুৱা ধৰণৰ গভৰ্ণমেণ্ট আহিব চামটাইমছ প্ৰ' চাইনা গভৰ্ণমেণ্ট কামছ কেতিয়াবা কি হয় প্ৰ' ইণ্ডিয়া গভৰ্ণমেণ্ট কেতিয়াবা আহে আমাৰ আগৰ যিখন মালদ্বীপছৰ গভৰ্ণমেণ্ট আছিলে মালদ্বীপছৰ ৰিচেণ্ট আমাৰ ইলেকশ্যন হৈছে কিন্তু ইয়াৰ আগৰ যিখন গভৰ্ণমেণ্ট আছিলে সেই আগৰ গভৰ্ণমেণ্টখন কি আছিলে প্ৰ' ইণ্ডিয়ান পাৰ্চপেক্টিভত আছিলে আৰু সেই সময়তে যি অপজিশ্যন আছিলে মুইজুসকল কি হয় মুইজুহঁত তেখেত আপোনালোকৰ অপজিশ্যনত আছিলে সেই সময়ত কৈ আছোঁ সেই সময়ত তেওঁলোকে কি কৰিছিলে তেওঁলোকে ইণ্ডিয়া আউট কেম্পেইন ৰেইজ কৰিছিলে ঠিক আছে 2020 চনতে এই প্ৰটেষ্ট আৰম্ভ হৈছিলে য'ত ইব্ৰাহিম ছলি সেই সময়ত প্ৰ' ইণ্ডিয়ান পাৰ্চপেক্টিভত তেখেত আছিলে আৰু সেই সময়ত অপজিশ্যন পাৰ্টীয়ে কি কৰিছিলে ইণ্ডিয়া আউট কেম্পেইন লঞ্চ কৰিছিলে ৱাই কাৰণ মালদ্বীপছত বহুতো ইণ্ডিয়ান মিলিটাৰী আমি দেখা পাইছিলোঁ ইণ্ডিয়ান মিলিটাৰীয়ে নিজৰ খুপনি পতা বুলি আমি দেখা পাইছিলোঁ বাট এইবাৰ ৰিচেণ্ট আমাৰ ইলেকশ্যন হ'ল মালদ্বীপছৰ ৰিচেণ্ট ইলেকশ্যনৰ পিছত আমি দেখা পালোঁ যে প্ৰেচিডেণ্ট মুইজু যেতিয়া আহিলে তেতিয়া যিহেতুকে দিছ গভৰ্ণমেণ্ট দ্য কাৰেণ্ট গভৰ্ণমেণ্ট ইজ এ প্ৰ' চাইনা গভৰ্ণমেণ্ট এণ্টি ইণ্ডিয়ান গভৰ্ণমেণ্ট সেইকাৰণে তেওঁ অট'মেটিকেলি অ'পেনলি তেওঁ চাইনাৰ লগত প্ৰ' চাইনা যিহেতুকে হয় অট'মেটিকেলি তেওঁ চাইনাৰ লগত এলাইন হোৱা আমি দেখা পাইছোঁ এণ্ড উই অল ন' যে আমাৰ যি ইণ্ডিয়ান অ'চেনত চাব গ'লে আমাৰ ইণ্ডিয়াছ বিগেষ্ট ৰাইভেল কোন হয় চাইনা হয়নে ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ এনিমি বুলি ক'বলৈ যদি যাওঁ কাৰণ চাইনাও নিজৰ অথৰিটি ইণ্ডিয়ান অ'চেনত ক্লেইম কৰিবলৈ ট্ৰাই কৰে ৱাই বিকজ ইণ্ডিয়ান অ'চেন ইজ আ মেজৰ ট্ৰেডিং ৰুট মনত ৰাখিব আজি আমাৰ যিমান কাজিয়া হৈ আছে কিহৰ বাবে কাজিয়া হৈ আছে মেইনলি টকা পইচাৰ কাৰণে আমাৰ কাজিয়া হৈ আছে আপুনি যদি ভাবিছে যে ৰাছিয়াই ইউক্ৰেইনক দখল এনেই ফূৰ্তিতে নিজৰ টেৰিটৰিয়েল এক্সপেনশ্যনৰ কাৰণে ইউক্ৰেইন দখল কৰি আছে ন' নট এট অল আল্টিমেটলি এভৰিথিং ইজ হেভিং আ কষ্ট এণ্ড হোৱাট ইজ দ্য কষ্ট ইজ নাথিং বাট সকলোবোৰ মানিটাৰী পাৰ্চপেক্টিভতে চলি আছে তো ইণ্ডিয়ান অ'চেন ইজ আ মেজৰ ট্ৰেডিং ৰুট আৰু সেই ট্ৰেডিং ৰুটত চাইনাৰ মেইন এইম হৈছে যে তেওঁলোকে যাতে দখল কৰিব পাৰে সেইকাৰণে আমি দেখা পাইছোঁ চাইনাৰ ইনফ্লুৱেঞ্চ অন শ্ৰীলংকা ঠিক সেইদৰে আমি কি দেখা পাইছোঁ চাইনাই মালদ্বীপছৰ ওপৰতো নিজৰ ইনফ্লুৱেঞ্চ বজাবলৈ চেষ্টা কৰিছে সেইকাৰণে মুইজুৱে যেতিয়া চাইনাক
support dile open support dile amar India kane konman issues bilak olopman negative direction ot jwa recent perspective ot ami dekha paisilu enuka dhoroner situation ami bahut agoteo ami 2013 or pra 2018 or situation oto ami dekha paisilu heikhon government ot jetia Abdul Gayoom jetia asle Abdul Gayoom thakoteo enuka dhoroner situation e dekha paisilu karon teuluko asile pro Chinese government form korisile teuluke tar pisot kintu ami positive eta aspect dekha palu jot 2018 or pra till 2023 approximately a last few years amar pro Indian government ahote Abdul Solihor under of pro Indian government jeta Maldives ot form hoisle kisu khetrot amar India perspective ot bostu bla positive direction ot jua ami dekha paisilu eta jehetuke muizwe China r logot bhal eta সম্পর্ক স্থাপন কৰিছে তেও বহুতো এগ্ৰিমেন্ট কৰা আমি দেখা পাইছো তেও বিভিন্ন ধৰণৰ ট্ৰেইনিং তেওলকে মিলিটাৰী ইকুইপমেন্টৰ ট্ৰেইনিং ইত্যাদি বহু ধৰণৰ তেনেকুৱাকে ট্ৰেইনিং লোৱা দেখা পাইছো মুঠৰ পৰা ইণ্ডিয়া আউট কেম্পেইন ইণ্ডিয়ান মিলিটাৰী মলদিভছত কোনো ধৰণৰ যাতে বেস ইত্যাদি যাতে বনাব নোৱাৰে তেনেকুৱাকে মুঠৰ পৰা তেওলকে এটা ওভাৰঅল সিনাৰিও এটা ক্ৰিয়েট কৰিবলৈ ট্ৰাই কৰিছিলে এণ্ড উই হেভ সিন দ্যাট ৰিয়েলি চাইনাৰ ইনফ্লুৱেন্স মলদিভছত ট্ৰিমেন্ডাছলি বাঢ়ি যোৱা আমি দেখা পাইছো এণ্ড হসা কথা কব গলে আপোনালোকে বিআরআই কথা শুনিছে বেল্ট এন্ড রোড ইনিশিয়েটিভ হয়নে যাক আমি শর্টত বিআরআই বুলি কওঁ বিআরআই কি হয় আপোনালোকে জনাবচোন বিআরআই why বিআরআই so significant বিআরআই কি কাৰণে আমাৰ বাবে ইমান ইম্পৰ্টেন্ট কাইন্ডলি কমেন্ট সেকশনত জনাব আমাৰ কাৰণে ইন দা সেন্স what is so significant about বিআরআই ইনিশিয়েটিভ how will it affect India ঠিক আছে বিআরআই বিষয় অলপমান জনাব সেই চাইনাৰ বিআরআই ইনিশিয়েটিভৰো এটা পাৰ্ট হয় আপোনাৰ মালদ্বীপছ আইল্যান্ডখন ঠিক আছে কিন্তু ওভাৰঅল ইণ্ডিয়া আৰু মালদ্বীপছৰ ৰিলেশ্যন হিচাপে চাব গলে ইণ্ডিয়া আৰু মালদ্বীপছৰ ৰিলেশ্যন তাহানিৰ দিনৰ পৰাই এনেকুৱা নহয় যে আজি ভাল কালি বিয়া বাট উই হেভ বিন শ্বেয়াৰিং আ ৰিলেশ্যনশ্বিপ ফ্ৰম এ ভেৰি আৰ্লি পিৰিয়ড অফ টাইম আমাৰ সঁচা কথা ক'ব গ'লে আমাৰ লক্ষদ্বীপৰ ওচৰতে লক্ষদ্বীপ যিমান সুন্দৰ মালদ্বীপছো সিমান সুন্দৰ হয়নে এণ্ড অনেষ্টলি ক'ব গ'লে যিমানেই Maldives India out campaign নকৰক কিয় but তেওঁলোকেও এই বস্তুটো তেওঁলোকেও বুজি পাব লাগিব বা তেওঁলোকে এইটো বস্তু একসেপ্ট কৰিব লাগিব যে that they are greatly dependent on India why কাৰণ আপোনাৰ মেডিচিনৰ পৰা খাদ্যৰ পৰা সার্চ এন্ড রেস্কিউ মিশন আজি হঠাৎ কিবা হল এই সকলোবোৰত প্ৰথমতে কোন আহে সদায় প্ৰথমতে ইণ্ডিয়াই হেল্প কৰে মালদ্বীপছক ঠিক আছে ফুডৰ পৰা মেডিচিনৰ পৰা সার্চ এন্ড ৰেস্কিউ মিশনত ইণ্ডিয়া হেজ প্লেড এ সিগনিফিকেন্ট ৰোল আৰু সকলোৱে 2004 চনৰ সুনামিৰ কথা জানে সেই সুনামিত যি সুনামি আপোনাৰ ইণ্ডোনেছিয়াত অৰিজিনেট হৈছিলে সেই সুনামিয়ে গোটেই ইণ্ডিয়ান ওশানত এটা নেগেটিভ ইম্পেক্ট পেলোৱা আমি গম পাইছিলো মেনি ইণ্ডিয়ান ষ্টেটছ were also harmed হয়নে ইনক্লুডিং মালদ্বীপছ সেই সময়ত আমি দেখা পাইছো যে ইণ্ডিয়াই মালদ্বীপছক humanitarian crisis হতে তেনেকে humanitarian perspective এনেকে support provide কৰা আমি দেখা পাইছো তাৰ পিছত এটা desalination plant এটা 2014 চনত দিয়া আমি দেখা desalination plant এটা চাওক মালদ্বীপছে ওয়াটাৰৰ ওপৰত ডিপেন্ড আজি নিজৰ ওয়াটাৰ খোৱা পানীৰ বাবে তেওঁলোকে কি কৰিব লাগিব obviously তেওঁলোকে সেই নিমখ নোহোৱা কৰিব লাগিব so desalination plant is very important ঠিক সেইদৰে আমাৰ যি ভ্যাকচিন মাইট্ৰি আপোনালোকৰ নিশ্চয় শুনিছে ভ্যাকচিন মাইট্ৰিৰ কথা ভ্যাকচিন মাইট্ৰি is a very important point যত ভ্যাকচিন মাইট্ৰিৰ আন্ডাৰত ভাৰতে বহুতো কোভিশিল্ডৰ ভ্যাকচিন বিভিন্ন দেশত আমি তেনেকে এক্সপোৰ্ট কৰা আমি দেখা পাইছো ভুটান এণ্ড মালদ্বীপছ were among the first countries তো হে ভ্যাকচিন মাইট্ৰিৰ আন্ডাৰত কোভিড-19 ৰ সময়ত আমি ভ্যাকচিনছ ভুটান মালদ্বীপছ তেনেকে বিভিন্ন নেইবাৰিং কান্ট্ৰিজ দেন আমি ডেভেলপ নেশনছ কানাডা তো আমি তেনেকুৱাকে হসা কথা ক'ব গ'লে আমি ভ্যাকচিন মাইট্ৰিৰ আন্ডাৰত ভ্যাকচিন সাপ্লাই এক্সপোৰ্ট কৰা ইণ্ডিয়াৰ ক্ষেত্ৰত we have such kind of instances তাৰ পিছত 1988 ত যি এটা কুপ হৈছিলে আসাম মালদ্বীপিয়ান লোকে তাতে নিজৰ ইলিগেল অথৰিটি তেওঁলোকে ক্লেইম কৰিব খুজিছিলে আৰু সেই সময়তে ভাৰতৰ যি অপাৰেশন কেকটাছৰ কথা আপোনালোকে মনত ৰাখিব পাৰে অপাৰেশন কেকটাছৰ মাধ্যমেৰে ইণ্ডিয়া হেজ প্লেড এ সিগনিফিকেন্ট ৰোল ইন হেল্পিং মালদ্বীপছ ইন প্ৰিভেন্টিং such coup in 1988 and তাতকৈ ইম্পৰ্টেন্ট কথা কারেন্ট পার্সপেক্টিভত এইবিলাক বাৰু হিস্টোরিক্যাল পার্সপেক্টিভ আমি কি কৰিলো কি কৰা নাই হেয়া পিছৰ কথা কিন্তু কারেন্ট পার্সপেক্টিভত যদি চাও কারেন্ট পার্সপেক্টিভত চাব গলে এগস পটেটো অনিয়ন সুগার রাইস হুইট ফ্লোর পালসেস ইণ্ডিয়াৰ ফলৰ পৰা হাইয়েষ্ট
export এই গোটেই important essential এই গোটেই essential commodities or export ইণ্ডিয়াৰ পৰাই মালদ্বীপছৰ লৈকে হৈ আছে আজি ইণ্ডিয়া আৰু মালদ্বীপছৰ যদি ডিপ্ল'মেটিক টাই আপ যদি নষ্ট হৈ যায় ইমেজিন ৰাইচ হুইট pulses eggs potatoes onion sugar তেওঁলোকৰ কি হ'ব obviously এনেকুৱা নহয় যে ইণ্ডিয়াতে অকল production হয় চাইনাৰ পৰা কিনিব পাৰিব কিমান দামত দিব হেতু ডাঙৰ কথা right since 1981 we have been providing them তো hey kare it's impossible তেওঁলোকে যিমানে ইণ্ডিয়া আউট কেম্পেইন নকৰক কিয় ultimately this thing is quite impossible moving on to the next news UNESCO's new tools for greening education green education UNESCO কি কৰিছে green curriculum guidance এটা launch কৰিছে green school quality standard launch কৰিছে under greening education partnership তেওঁলোকৰ aim কি হয় পৃথিৱী জুৰি গোটে বিশ্বতে আপোনাৰ more than at least 50% schools বুৰে যাতে at least green education achieve কৰিব পাৰে by the year 2030 এয়া হৈছে ইউনেস্কোৰ টাৰ্গেট এটা গ্ৰীণ বুলি ক'লে আমি কি বুজিম গ্ৰীণ এডুকেশ্যন ইন দা সেন্স কি হয় আমাৰ যে ক্লাইমেট চেঞ্জৰ যি ইস্যুজ চলি আছে সেই ক্লাইমেট চেঞ্জৰ লগত আমি যাতে ডিল কৰিব পাৰো ক্লাইমেট ফ্ৰেন্ডলি ইনিচিয়েটিভ যাতে আমি ল'ব পাৰো সেই ক্লাইমেট ফ্ৰেন্ডলি এডুকেশ্যন বুলি আমি ক'ব পাৰো আৰু ইয়াতে অবভিয়াছলি সকলোৱে হেল্প কৰিব লাগিব ইউনেস্কোই অকলে ক'লেই নহ'ব ষ্টেক হোল্ডাৰ্ছ বুলি ক'লে এডুকেশ্যন ইনষ্টিটিউশ্যনছ বিলাক এডুকেশ্যন মিনিষ্ট্ৰীজ প্ৰতিখন দেশৰ এডুকেশ্যন মিনিষ্ট্ৰীজ থাকিব লাগিব আমাৰ কমিউনিটিজ থাকিব লাগিব এডুকেটৰ্ছ হ'ব লাগিব পলিচি মেকাৰ্ছ সকলোৱে ইয়াতে এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰে এটা গ্ৰীণ এডুকেশ্যন বুলি ক'লে আমাৰ কি ইম্পৰ্টেণ্ট পাৰ্ট আহি যায় এটা হৈছে আমাৰ গ্ৰীণ স্কুল তেনেকৈ আমাৰ গ্ৰীণ কাৰিকুলাম বুলি কওঁ তো গ্ৰীণ স্কুল মানে কি ক্লাইমেট ফ্ৰেণ্ডলি স্কুল গ্ৰীণ কাৰিকুলাম মানে কি ক্লাইমেট ৰিলেটেড এডুকেশ্যন প্ৰতিটো লেভেলতে কাৰণ বৰ্তমান ক্লাইমেট ক্ৰাইচিছ Climate change is a very important topic. Greening teacher training. Climate education or logot related teacher ok jate ami training dibo paru jate teacher e hey instances bilak nijor students ok jate bhal dore bujabo pare teneki greening community hokolobur green mane climate friendly ultimately তো আই হোপ আপোনালোকে বুজি পাইছে তো গ্ৰীনিং এডুকেশ্যন পাৰ্টনাৰশ্বিপত আমি প্ৰায় 80জন মেম্বাৰ ষ্টেট আমি দেখা পাওঁ যোনে ওভাৰঅল ক্লাইমেট চেঞ্জৰ লগত ৰিলেটেড যি নলেজ স্কিল এটিটিউড ভ্যালু এথিক্স মৰেলছ এভৰিথিং যি প্ৰয়োজন টু এড্ৰেছ দিছ ক্লাইমেট চেঞ্জ সকলোবোৰ পাৰ্সপেক্টিভ নিজৰ আণ্ডাৰত আনাৰ বাবে তেওঁলোকে ফ'কাছ কৰি থকা আমি দেখা পাইছোঁ তো এয়া আছিলে আমাৰ মই যেখিনি ক'লো সেইখিনি ওভাৰঅল আপোনালোকে যদি কিতাবা ক্লাইমেট চেঞ্জৰ লগত ৰিলেটেড কিবা যদি আপোনালোকে প্ৰশ্ন আহে আপোনালোকে এনেকৈ ডায়াগ্ৰামেৰে আপোনালোকে দেখুৱাই দিব পাৰে কিন্তু কিছুমান ইস্যুজ আছে এতিয়া আমি যিমানেই আমি গ্ৰীণ স্কুল কৰিম বুলি ক'লেও কিছুমান ইস্যুজ আছে যেনে চাব গ'লে আজিৰ ডেটতো ক্লাইমেট চেঞ্জৰ লগত ৰিলেটেড টপিকছ স্কুলবিলাকৰ কাৰিকুলামত এতিয়াও যথেষ্ট অভাৱ আমি দেখা নাপাওঁ এনেকুৱা ধৰণৰ ইনষ্টেন্সেছ য'ত ষ্টুডেণ্টছবিলাকক ক্লাইমেট চেঞ্জৰ লগত ৰিলেটেড কিছু ধৰণৰ এনেকুৱা ধৰণৰ টপিকছবিলাকৰ লগত ৰিলেটেড কাৰিকুলাম বা তেনেকুৱা ধৰণৰ টপিকছৰ লগত ৰিলেটেড পঢ়া শুনা আমি দেখা নাপাওঁ তাৰোপৰি ক্লাইমেট ডিছৰাপশ্যন ক্লাইমেট চেঞ্জনো কি হয় ক্লাইমেট চেঞ্জৰ ফলতনো কেনেকুৱা ধৰণৰ আমাৰ অসুবিধাৰ সৃষ্টি হ'ব পাৰে ক্লাইমেট চেঞ্জ হ'লে আমাৰ ভৱিষ্যতলৈ কিনো হ'ব এইবোৰৰ লগত ৰিলেটেড প্ৰশ্নৰ উত্তৰ আজিও 70% অফ দি য়াং জেনেৰেশ্যন দে ডু নট ন' আজি আপুনি বাহিৰত ওলাই যাওক সোধকচোন কিনো হয় ক্লাইমেট চেঞ্জ দিছ ইজ ভেৰি ডিফিকাল্ট ফৰ পিপল টু গেট ইন টু ইট ইণ্ডিয়ান পাৰ্সপেক্টিভত কিছুমান ৰেকমেণ্ডেশ্যনছ আমি দেখা পাইছোঁ যেনে আমাৰ যি নিউ এডুকেশ্যন পলিচি সেই নিউ এডুকেশ্যন পলিচিৰ আণ্ডাৰত আমি এনেকুৱাকৈ এনভাইৰনমেণ্টেল এডুকেশ্যনক এটা ইম্পৰ্টেণ্ট ছাবজেক্ট কম্পালচৰি ছাবজেক্ট হিচাপে পুট কৰা আমি দেখা পাইছোঁ তেনেকৈ আমাৰ নেশ্যনেল এডুকেশ্যন পলিচি হ'ব লাগিছিলে তেনেকৈ আমাৰ নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক অফ 2023 আছে তাতেও এনভাইৰনমেণ্টেল এৱেৰনেছৰ লগত ৰিলেটেড যিখিনি আমাৰ কথা আছে সেইখিনিৰ লগত ৰিলেটেড তেনেকৈ আমাৰ কাৰিকুলামত পুট কৰা আমি ইণ্ডিয়ান পাৰ্সপেক্টিভত আমি দেখা পাইছোঁ তেনেকৈ আমাৰ ক্লাইমেট এডুকেশ্যন দিয়া হৈছে ভকেশ্যনেল বেছড ক্লাইমেট এডুকেশ্যন ষ্টেক হোল্ডাৰৰ পাৰ্টনাৰশ্বিপ
সকলোৰে ইয়াতে পাৰ্টিচিপেশ্যন লাগিব, ষ্টুডেণ্টছৰ পাৰ্টিচিপেশ্যন, টিচাৰ্ছৰ পাৰ্টিচিপেশ্যন, এডুকেশ্যন ডিপাৰ্টমেণ্ট হওক, মিনিষ্ট্ৰী হওক, সকলোৰে পাৰ্টনাৰশ্বিপ আমাক প্ৰয়োজন হ'ব, টিচাৰৰ ট্ৰেইনিঙৰ প্ৰয়োজন হ'ব, কাৰণ টিচাৰসকলে আজিৰ ডেটতো বহুতো অল্ড মেথডত এতিয়াও কাৰিকুলামবিলাক লৈ গৈ আছে আমি দেখা পাওঁ। তো তেনেকুৱা ক্ষেত্ৰত টিচাৰৰ ট্ৰেইনিং ইজ অলছ' ট্ৰিমেণ্ডাছলি ইম্পৰ্টেণ্ট, এণ্ড মোৰ দেন ডেট এডুকেটিং গাৰ্ল চাইল্ড ইন দিছ ফিল্ড ইজ ট্ৰিমেণ্ডাছলি ইম্পৰ্টেণ্ট। কিয়? বিকজ চাব গ'লে গাৰ্ল, উইমেন এণ্ড পুৱাৰ ছেকশ্যন, দে আৰ হাইলি ভালনাৰেবল। চ' এডুকেটিং উইমেন কেন হেল্প আ লট। ঠিক আছে, তো এইখিনিতে আপোনালোকৰ বাবে প্ৰিলিমছৰ প্ৰেক্টিছ কুৱেশ্যন এটা ৰখা হৈছে। তো প্ৰিলিমছৰ প্ৰেক্টিছ কুৱেশ্যনটো হৈছে দ্য গ্ৰীনিং এডুকেশ্যন পাৰ্টনাৰশ্বিপ ইজ এ গ্ল'বেল ইনিচিয়েটিভ কম্প্ৰাইজিং হাউ মেনি মেম্বাৰ ষ্টেটছ। কিমানখন মেম্বাৰ ষ্টেট আছে অলপ আগতে মই আপোনালোকক জনাইছিলোঁৱে। তো গ্ৰীনিং এডুকেশ্যন পাৰ্টনাৰশ্বিপত আপোনালোকে কাইণ্ডলি কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবলৈ নাপাহৰিব। মুভিং অন টু দ্য নেক্সট নিউজ, পাৱাৰ্ছ অফ দি স্পীকাৰ। এতিয়া অ'ট টেকিং হৈ গ'ল। অ'ট টেকিং হোৱাৰ পিছত আমাৰ যিখন এতিয়া বৰ্তমান আমাৰ যি এলায়েন্স যি ফৰ্ম হৈছে, TDP হওক, JDU হওক আৰু লগতে BJP, টোটেল NDA এলায়েন্সত যিসকল আছে, এই সকলোবোৰ পাৰ্টিৰ মাজতে এটা আমি ক'ব পাৰোঁ অকণমান খোৱা কামোৰা টাইপৰ চলি আছে। কিহৰ বাবে? ফৰ দ্য পোষ্ট অফ স্পীকাৰ। এতিয়া স্পীকাৰ কোন হ'ব, কাৰ পৰা দিয়া উচিত? BJPৰ পৰা হ'ব লাগে নে TDPৰ পৰা হ'ব লাগে নে এতিয়া আপোনাৰ JDUৰ পৰা হ'ব লাগে? এই সকলোবোৰ ৰিলেটেড ইনষ্টেঞ্চেছ আমি অলপমান এনেকুৱা এখন নাটক আমি এখন দেখা পাই আছোঁ। কিন্তু এনিৱে আমাৰ কাৰণে সেয়া ইম্পৰ্টেণ্ট নহয়, বাট য়েছ, দ্য টপিক অফ স্পীকাৰ ইজ ভেৰি ইম্পৰ্টেণ্ট। আপোনালোকে পলিটি পঢ়িছে বা আপোনালোকে গম পায় যে আমাৰ ইণ্ডিয়ান পলিটিৰ কাৰণে M. লক্ষ্মীকান্তৰ কিতাপখন বিৰাট গুৰুত্বপূৰ্ণ। তাতে আপোনাৰ পাৰ্লিয়ামেণ্ট নামৰ যিটো চেপ্টাৰ, পাৰ্লিয়ামেণ্ট নামৰ চেপ্টাৰটোত আপোনালোকে স্পীকাৰ, দ্য ৰোল অফ স্পীকাৰ, ফাংচনছ অফ স্পীকাৰ, স্পীকাৰক কেনেকৈ, what are the qualifications required, disqualifications, কেনেকৈ স্পীকাৰক ৰিমুভ কৰিব পৰা যায়, সকলোবোৰ ইলাবৰেটলি আপোনালোকৰ M. লক্ষ্মীকান্তত মেনশ্যন কৰা আছে। তাৰ ভিতৰত মই কেইটামান পইণ্ট আপোনালোকক জাষ্ট জনাই থওঁ। যে স্পীকাৰ, একচুৱেলি আমি সকলোৱে গম পাওঁ ন, আমাৰ পাৰ্লিয়ামেণ্টৰ ফ্ল'ৰত, লোকসভাৰ আমাৰ যিজন হেড হিচাপে আমাৰ বহি থাকে, তেওঁৱে হৈছে আমাৰ স্পীকাৰ। তেওঁক আমি কনষ্টিটিউচনেল এণ্ড চেৰিমনিয়েল হেড বুলি কওঁ। ঠিক আছে, কনষ্টিটিউচনেল এণ্ড চেৰিমনিয়েল হেড বুলি কওঁ। এতিয়া পাৰ্চপেক্টিভ, এতিয়া স্পীকাৰ হ'বৰ কাৰণে কি কি ক্ৰাইটেৰিয়াৰ প্ৰয়োজন? প্ৰথম কথা, তেওঁ মেম্বাৰ অফ দি হাউচ, তেওঁ লোকসভাৰ মেম্বাৰ হ'ব লাগিব। বিনা লোকসভাৰ মেম্বাৰ তেওঁ স্পীকাৰ হ'ব নোৱাৰে। তেনেহ'লে আপুনি মোক কওক, লোকসভাত আমি স্পীকাৰ বুলি যেনেকৈ কওঁ, ৰাজ্যসভা তেনেকৈ আমাৰ কি থাকে? চেয়াৰমেন থাকে। এতিয়া মোক আপোনালোকে জনাওকচোন, ৰাজ্যসভাৰ চেয়াৰমেন হ'বৰ বাবেও ৰাজ্যসভাৰ মেম্বাৰ হোৱাটো প্ৰয়োজন নে নহয়? কাইণ্ডলি আপোনালোকে মই যিটো প্ৰশ্ন সুধিলোঁ, প্ৰশ্নটোৰ উত্তৰ আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। তাৰপিছত অভাৰঅল চাব গ'লে তেনেকুৱা কোনো স্পেচিফিক কোৱালিফিকেশ্যন নাই। ঠিক আছে, য়েছ অফক'ৰ্ছ তেওঁ মেম্বাৰ অফ দি লোকসভা হ'ব লাগিব, আৰু তাৰ বাহিৰে তেনেকুৱা কোনো স্পেচিফিক কোৱালিফিকেশ্যন নাই। আৰু আমাৰ কনভেনশ্যন হিচাপত ইউজুৱেলি যিটো ৰুলিং পাৰ্টি, সেই ৰুলিং পাৰ্টিৰে এজনক স্পীকাৰ হিচাপে এড কৰা, তেওঁক ইলেক্ট কৰা যোৱা আমি দেখা পাওঁ। এতিয়া তেনেকৈ স্পীকাৰৰ টাইপছ আছে কিছুমান, যেনেকৈ এটা টেম স্পীকাৰ বুলি কোৱা হয়, যেনেকৈ এডহক থাকে। আপোনালোকে এবাৰ পলিটিৰ কিতাপখনত আপোনালোকে এবাৰ চাই ল'ব যে স্পীকাৰ টেম কাক কোৱা হয়, কিনো হয়, অলপমান আপোনালোকে জাষ্ট তেনেকৈ আপোনালোকে এবাৰ চাই ল'ব। ঠিক আছে, এতিয়া স্পীকাৰজনক ইলেক্ট কৰাৰ সময়ত কি মেথড ইউজ কৰা হয়? একদম চিম্পল মেজৰিটি। ঠিক আছে, চিম্পল মেজৰিটি অফ মেম্বাৰ্ছ প্ৰেজেণ্ট, যিমান মেম্বাৰ প্ৰেজেণ্ট আছে আৰু তাৰ ভিতৰত ভোট যিমান কৰিব, তাৰ ভিতৰত যদি এতিয়া মেজৰিটি more than 50% যদি তেওঁ ভোটিং এচিভ কৰিবলৈ সক্ষম হৈছে, হি উইল বি ইলেক্টেড এজ দ্য স্পীকাৰ ফৰ দ্য নেক্সট 5 years অফ দি টাৰ্ম। এতিয়া তেনেকুৱাকৈ আমি চাব গ'লে আমাৰ ৰিচেণ্ট যোন স্পীকাৰ আছিলে, ৰিচেণ্ট স্পীকাৰ আমাৰ তেনেকৈ ওম বিৰলা আছিলে আমাৰ ৰিচেণ্ট স্পীকাৰ। তেওঁৰ টাৰ্ম এতিয়া আমি দেখা পাইছোঁ শেষ হৈছে। ঠিক আছে, এতিয়া স্পীকাৰ্ছৰ কিছুমান ইম্পৰ্টেণ্ট পাৱাৰ থাকে। পাৱাৰ কি? হি ইজ দ্য ফাইনেল, হি অৰ শ্বি, যোন স্পীকাৰ হ'ব তেখেত কি হ'ব? ফাইনেল ইণ্টাৰপ্ৰেটাৰ অফ দি প্ৰভিজনছ অফ দি কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। এতিয়া আমাৰ সংবিধানখনত যি প্ৰভিজন আছে, সেই প্ৰভিজনসমূহ ইণ্টাৰপ্ৰেট কোনে কৰিব?
স্পিকাৰে ইণ্টাৰপ্ৰেট কৰে তাৰপিছত প্ৰচিডিউৰ দ্য ৰুলছ অফ প্ৰচিডিউৰ হওক কণ্ডাক্ট অফ বিজনেছ হওক লোকসভাৰ পাৰ্লিয়ামেণ্টাৰী প্ৰিচিডেন্স হওক লোকসভাত কেনেকুৱাকৈ কি সেইবিলাক ইম্পৰ্টেণ্ট ইছ্যুজবিলাকো আমাৰ স্পিকাৰে ডিল কৰা আমি দেখা পাওঁ আজি ধৰক জইণ্ট ছিটিং এটা হ'ল জইণ্ট ছিটিং কেতিয়া হয় যেতিয়া বিল ৰিলেটেড বিলখন যদি আগ নাবাঢ়ে বোথ লোকসভা ৰাজ্যসভা যদি তেনেকুৱাকৈ বিলখন লৈ পেলাই কোনো ধৰণৰ আমি এটা কনক্লুজনত যোৱা নাই ৰখি আছে বিলখন তেতিয়া সেই বিলখন আগবাঢ়িবৰ কাৰণে কি কৰা হয় তেতিয়া আমাৰ এনেকুৱাকৈ জইণ্ট ছিটিং হয় হয়নে সেই জইণ্ট ছিটিঙত কোনে বহে জইণ্ট ছিটিঙত সদায় স্পিকাৰ হেজ মোৰ পাৱাৰ দ্য চেয়াৰমেন ডাজ নট হেভ ডেট মাছ অফ পাৱাৰ মনত ৰাখিব দেই জইণ্ট ছিটিং যেতিয়া হয় জইণ্ট ছিটিঙত চেয়াৰমেন ৰাজ্যসভাৰ চেয়াৰমেন নহয় বাট লোকসভাৰ স্পিকাৰেহে জইণ্ট ছিটিঙত প্ৰিচাইড কৰা আমি দেখা পাওঁ ঠিক সেইদৰে যেতিয়া আপোনাৰ পাৰ্লিয়ামেণ্টৰ ছেশ্যন যেতিয়া ষ্টাৰ্ট হয় পাৰ্লিয়ামেণ্ট যেতিয়া আহে ষ্টাৰ্ট হয় পাৰ্লিয়ামেণ্টৰ টাইমত পাৰ্লিয়ামেণ্টৰ ছেশ্যন বিগিন কৰা যাক আমি এডজৰ্ণ কওঁ সেই ছেশ্যন বিগিন কৰা হওক ছাছপেণ্ড কৰা হওক এই গোটেইবিলাক কোনে কৰে এই গোটেইবিলাক স্পিকাৰে কৰে ইন কেছ যদি আজি কোৰাম যদি মেইনটেইন হোৱা নাই কোৰাম মেইনটেইন হোৱা নাই মানে আজি যদি মেম্বাৰ্ছ যথেষ্ট মেম্বাৰ্ছ যদি এবচেণ্ট আছে তো টোটেল ষ্ট্ৰেংথৰ 1/10 মেম্বাৰ্ছ এটলিষ্ট প্ৰেজেণ্ট থাকিব লাগে তো টোটেল ষ্ট্ৰেংথ কিমান 543 ইজ দ্য টোটেল ষ্ট্ৰেংথ তো 1/10 অফ 543 এটলিষ্ট এপ্ৰক্সিমেটলি 55 জন এটলিষ্ট আমাৰ মেম্বাৰ্ছ যদি লোকসভাত যদি পাৰ্লিয়ামেণ্টাৰী ছেশ্যনত যদি প্ৰেজেণ্ট থাকে তেতিয়াহে ইউ কেন মুভ আহেড যদি নাথাকে যদি এবচেণ্ট থাকে তেতিয়াহ'লে আমি ছাছপেণ্ডো কৰিব পাৰোঁ এই গোটেই পাৱাৰ কাৰ লগত আছে এই গোটেই পাৱাৰখিনি স্পিকাৰৰ লগত আছে তেনেকৈ মানি বিলৰ লগত ৰিলেটেড খুব ইম্পৰ্টেণ্ট পইণ্ট এখন বিল মানি বিল হয় নে নহয় তাৰে ফাইনেল ডিচিশ্যন কোনে দিব সেই ফাইনেল ডিচিশ্যন আমাৰ স্পিকাৰে দিয়ে এই গোটেই পইণ্টবিলাক বিৰাট গুৰুত্বপূৰ্ণ আপোনালোকৰ প্ৰিলিমছ পাৰ্চপেক্টিভত এই গোটেই পাৰ্লিয়ামেণ্ট নামৰ এই চেপ্টাৰটোৱে বিৰাট ইম্পৰ্টেণ্ট হয় প্ৰি পাৰ্চপেক্টিভত আপোনালোকে ভালদৰে এই চেপ্টাৰটো পঢ়িব বুলি আশা ৰাখিছোঁ ঠিক সেইদৰে কোনোবা মেম্বাৰে যদি কুৱেশ্যন ৰেইজ কৰে তেতিয়াও স্পিকাৰ হেজ এ ইম্পৰ্টেণ্ট ৰোল ভোট কাষ্টিঙৰ সময়ত এটা বস্তু চাব দেই কিবা আজি ভোটিং যেতিয়া হয় ঠিক আছে ভোটিং যেতিয়া হয় ফাৰ্ষ্ট ইনষ্টেঞ্চত স্পিকাৰে কেতিয়াও ভোট নকৰে ঠিক আছে মেম্বাৰ্ছসকলে ভোট কৰিব কিন্তু ইন কেছ আজি সেই ভোটিঙৰ ক্ষেত্ৰত বিলখন পাছ হ'ব নহ'ব আজি যদি সমান ৰৈ গৈছে কিছুমানে পাছ হ'ব লাগে দে আৰ এগ্ৰিং উইথ দ্য ফেক্ট some are not agreeing with the fact যদি সমানত যদি টাইপৰ যদি ৰৈ হৈ গৈছে তেতিয়াহ'লে ফাইনেলি আমাৰ স্পিকাৰে ভোট কাষ্ট কৰি ফাইনেল ডিচিশ্যনটো ল'ব পাৰে সি হাউ মাছ পাৱাৰ a speaker has টাই ব্ৰেকাৰ হিচাপে স্পিকাৰে কাম কৰে চাওক ইন চিম্পল ৱৰ্ডছ আপোনালোকে মনত ৰাখি থ'ব টাই ব্ৰেকাৰ হিচাপে স্পিকাৰ হেজ আ মেজৰ ৰোল ঠিক সেইদৰে আজি কোনোবা লোকসভাৰ মেম্বাৰক যদি অন চাৰ্টেইন কেছেছ আজি ডিছকুৱালিফাই কৰিব লাগে নে নেলাগে এই গোটেইবিলাকো স্পিকাৰৰ এটা বিৰাট স্পিকাৰ কেন ডিচাইড অল দিছ থিংছ আৰু তাৰপিছত আমাৰ যি ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী গ্ৰুপ সেই ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী গ্ৰুপৰ এক্স অফিচিঅ চেয়াৰমেন হিচাপেও আমাৰ স্পিকাৰ কেন প্লে আ মেজৰ ৰোল এতিয়া আপোনালোকৰ বাবে প্ৰিলিমছৰ প্ৰেক্টিছ কুৱেশ্যন এটা ৰখা হৈছে জাষ্ট মই আপোনালোকক ক'লোৱে হু এক্স এজ দ্য এক্স অফিচিঅ চেয়াৰমেন অফ দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী গ্ৰুপ উত্তৰ দি কমেণ্ট ছেকশ্যনত কমেণ্ট ডাউন কৰিবলৈ নাপাহৰিব মুভিং অন টু দ্য নেক্সট নিউজ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ পাৰ্চপেক্টিভত এতিয়া অসমত এটা ৰিভলিউশ্যন আমি দেখা পাইছোঁ কেনেকুৱা ধৰণৰ ৰিভলিউশ্যনত ট্ৰান্সফৰ্মেটিভ ৰিভলিউশ্যন পজিটিভ এছপেক্টত কোৱা হৈছে দেই ফৰ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন কম বয়সতে শিশুসকলৰ কেয়াৰ আৰু এডুকেশ্যনৰ পাৰ্চপেক্টিভত অসমে গুৰুত্ব প্ৰদান কৰা আমি দেখা পাইছোঁ কি কাৰণে এই পাৰ্টটোত গুৰুত্ব প্ৰদান কৰা হৈছে কাৰণ চাব গ'লে আমাৰ এগৰাকী শিশুৰ জন্মৰ পৰা 8 বছৰ যি বয়স শিশু এগৰাকীৰ জন্মৰ পৰা 8 বছৰ যি বয়স সেই বয়সতে আমি দেখা পাওঁ মেক্সিমাম ব্ৰেইন ডেভেলপমেণ্ট হওক ফিউচাৰ লাৰ্ণিং কেপেবিলিটিৰ ক্ষেত্ৰত হওক শিশুগৰাকী খুব বেছি আগবাঢ়ি যাব পাৰে ঠিক আছে ব্ৰেইন ডেভেলপমেণ্ট যথেষ্ট হয় সেইখিনি সময়ত সেইকাৰণে সেই সময়তে যদি আমি ভালদৰে যদি কেয়াৰ লওঁ তেতিয়া কি হ'ব ভালদৰে কেয়াৰ ল'লে শিশুৰ পাৰ্চনেল গ্ৰ'থ ভাল হ'ব সেই সময়ত যদি আমি ভাল ভেলিউজ মৰেলছ যদি আমি শিকাব পাৰোঁ প্ৰপাৰ কেয়াৰ যদি আমি ল'ব পাৰোঁ তেতিয়া শিশুগৰাকী এটা ভাল দিশত আগবাঢ়িব বুলি আমি আশা কৰিব পাৰোঁ কিন্তু অন দি আদাৰ হেণ্ড যদি নেগেটিভ এছপেক্টত যদি আমি ট্ৰেইন কৰোঁ তেতিয়া শিশুৰ মাইণ্ডছেটটো কমপ্লিটলি নেগেটিভ এছপেক্টত গুচি যাব ঠিক আছে
এতিয়া আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন বুলি যেতিয়া আমি কওঁ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন বুলি ক'লে আমাৰ কি পৰে অবভিয়াছলি কেয়াৰ পৰিবই হেল্থৰ পাৰ্চপেক্টিভত গুৰুত্ব প্ৰদান কৰাটো এটা ইম্পৰ্টেণ্ট পইণ্ট নিউট্ৰিশ্যনত বিৰাট গুৰুত্ব দিব লাগে আৰ্লি লাৰ্ণিং অপৰচুনিটিজ আমি দিব লাগে হয়নে ইটছ ভেৰি ইম্পৰ্টেণ্ট ফৰ দ্য ৱেলবিং অফ দ্য চিলড্ৰেন বাকী আমাৰ যি কগনিটিভ এবিলিটি ইম'চনেল পাৰ্চপেক্টিভ ছ'চিয়েল ডেভেলপমেণ্টৰ কাৰণে এই বয়স প্ৰায় আপোনাৰ 8 বছৰ বয়সলৈকে এই গোটেইবিলাক ইনষ্টেন্সেছৰ কাৰণে বিৰাট গুৰুত্বপূৰ্ণ ঠিক আছে বাকী চাব গ'লে এই গোটেইবিলাক যদি আমি এতিয়া ইমপ্লিমেণ্ট কৰিব লাগে আমি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে আমি কি ইনিচিয়েটিভ লোৱা উচিত আমি এই সকলোবোৰ ইমপ্লিমেণ্ট কৰাৰ কাৰণে আমি কাৰিকুলাৰ এক্টিভিটিছত আমি ফ'কাছ কৰা উচিত কাৰিকুলাৰ এক্টিভিটিছ মানে অকল পঢ়া কৰি থাকিলেইতো নহ'ব সকলো আমি পাঁচটা আঙুলি সমান নহয় বুলি কয় ন কাৰোবাৰ হয়তো মিউজিকত ইণ্টাৰেষ্ট থাকিব পাৰে কাৰোবাৰ হয়তো ডান্সত ইণ্টাৰেষ্ট থাকিব পাৰে মানে ইন ওৱান ৱৰ্ড কাৰোবাৰ হয়তো কালচাৰেল ফিল্ডত ইণ্টাৰেষ্ট থাকিব কাৰোবাৰ হয়তো আৰ্টিষ্টিক ফিল্ডত ইণ্টাৰেষ্ট থাকিব কাৰোবাৰ হয়তো স্পৰ্টছত ইণ্টাৰেষ্ট থাকিব ৰাইট তো সেইকাৰণে কাৰিকুলাৰ এক্টিভিটিছৰ ইমপ্লিমেণ্টেশ্যন কৰাটো বিৰাট প্ৰয়োজনীয় অভাৰঅল অল ৰাউণ্ড ডেভেলপমেণ্টৰ কাৰণে বিৰাট প্ৰয়োজনীয় ঠিক আছে চাব গ'লে এতিয়া অসমৰ যি এই জাৰ্ণি ফৰ দ্য ডেভেলপমেণ্ট ফৰ দিছ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ কাৰণে অসমৰ জাৰ্ণিটো চেলেঞ্জিং আছিলে ডেফিনেটলি ইট ৱাজ চেলেঞ্জিং এণ্ড ইনস্পাইৰিং এজ ৱেল কাৰণ চেলেঞ্জিং হ'লে সেই চেলেঞ্জৰ মাধ্যমেৰে আগবাঢ়ি গ'লেহে ইনস্পাইৰিং হ'ব যদি লাইফটো যদি ইজিয়ে হয় তেতিয়াহ'লে ইনস্পাইৰিং কেনেকৈ হ'ব চেলেঞ্জেছ থাকিব লাগিব চেলেঞ্জেছ থাকিলেহে ইনস্পাইৰিং হ'ব ৰাইট এণ্ড অনেষ্টলি ক'ব গ'লে এই গোটেই ইমপ্লিমেণ্টেশ্যনত সকলোৱে হাত আগবঢ়াব লাগিব এণ্ড উই হেভ চিন এডুকেটাৰ্ছ হওক পেৰেণ্টছ হওক আমাৰ পলিচি মেকাৰ্ছ হওক মানে অথৰিটিৰ লোকসকল হওক সকলোৱে এটা ইনপুট এটা দিব লাগিব তেতিয়াহে এই গোটেই দিশত আমি আগবাঢ়ি যাবলৈ সক্ষম হ'ম এণ্ড অবভিয়াছলি আমি দেখা পাইছোঁ যে কাৰেণ্ট পাৰ্চপেক্টিভত যথেষ্ট অসমৰ স্কুলছসমূহ বহুতো আগবাঢ়ি যোৱা আমি দেখা পাইছোঁ কিন্তু কিছুমান ইছ্যুজো তেনেকৈ আছে যেনে সেই হিচাপত যিমান আমাৰ ফেচিলিটিজ যেনেকৈ আমি প্ৰভাইড কৰিবলগীয়া আছিলে সেই হিচাপত হয়তো ক'ৰবাত ৰিচোৰ্চেছ লিমিটেড হৈ আছে ইনফ্ৰাষ্ট্ৰাকচাৰৰ অভাৱ স্পৰ্টছ বুলি ক'লে আমি ঠিকমতে আমি স্পৰ্টছৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আমি দিব পৰা নাই জিঅ'গ্ৰাফিকেল ডিছপেৰিটিজ এতিয়া ৰুৰেল এৰিয়াজত যদি এতিয়া গাঁৱে ভূঞে যদি ভালদৰে যদি আমি স্কুল যদি ডেভেলপ কৰিব পৰা নাই আজিও আমি দেখা পাইছোঁ গভৰ্ণমেণ্ট স্কুলত সিমানটো লেভেলত ফেচিলিটি নাই যেনে তেনে মিড ডে মিলৰ কাৰণে বহুতো মানুহে এতিয়া স্কুল যোৱা আৰম্ভ কৰিছে বাট মিড ডে মিল ইজ নট দ্য অনলি ৱে টু এচিভ দিছ কেয়াৰ ফুড নিউট্ৰিশ্যনেই অকল ৱে নহয় তাৰ কাৰণে অভাৰঅল আমি চাৰিওফালৰ আমি এছপেক্ট চাব লাগিব ৰাইট কিন্তু গভৰ্ণমেণ্ট স্কুলত আমি এই গোটেইবিলাক এছপেক্ট আমি দেখা নাপাওঁ হলিষ্টিক এপ্ৰ'চ আমি দেখা নাপাওঁ তো এয়া হৈছে আমাৰ জিঅ'গ্ৰাফিকেল ডিছপেৰিটি আজি কোনোবা পাহাৰীয়া অঞ্চলত থাকে তেওঁলোকে ইমান দূৰ গৈ স্কুল তেওঁলোকে গৈ পেলাই স্কুলতে যাব নে তেওঁলোকে পইচা ইনকামৰ দিশত মাথা মাৰিব তো সেইকাৰণে বহু সময়ত আমি দেখা পাওঁ তেওঁলোকে স্কুল নগৈ পেলাই তেওঁলোকে ফিজিকেল লেবাৰৰ থ্ৰুৰে তেওঁলোকে পইচা অৰ্জনত লাগি যায় ৰাইট তো এনেকুৱা ধৰণৰ চেলেঞ্জেছ এতিয়াও আমাৰ দেশত আছে দেশ মানে আমাৰ ৰাজ্যত এনেকুৱা ধৰণৰ ইনষ্টেন্সেছ আমি দেখা পাইছোঁ বাকী পুৱৰ কোৱালিটি প্ৰি স্কুল এডুকেশ্যন মই কৈছোঁ পুৱৰ কোৱালিটি প্ৰি স্কুল এডুকেশ্যনৰ কাৰণেও আপোনাৰ মেনি পিপল আৰ নট উইলিং টু মুভ ইন টু দিছ ডিৰেকশ্যন এতিয়া অসমে কি কৰা উচিত অসমে এতিয়া আল্টিমেটলি আমাৰ লোকেল কালচাৰ আৰু এনভাইৰনমেণ্টৰ কথা নিজৰ এডুকেশ্যনত ইনক্লুড কৰা বিৰাট প্ৰয়োজনীয় কাৰণ যেতিয়া বস্তুবিলাক অসম চেণ্ট্ৰিক যেতিয়া হ'ব আমি সকলোৱে ৰিলেট কৰিব পাৰোঁ এটি শিশু জন্ম এতিয়া 8 বছৰ বয়সলৈকে চাব গ'লে বা কম বয়সত নিজৰ আশে পাশে নিজৰ ছাৰাউণ্ডিংছ যেনেকুৱা তেনেকৈহে ৰিলেট কৰিব পাৰিব হঠাতে হাই ফাই কিবা এটা বস্তু যদি দি দিয়ে ৰিলেট কৰিবলৈ দিগদাৰ সেইকাৰণে লোকেল কালচাৰ আৰু এনভাইৰনমেণ্টৰ লগত ৰিলেটেড ইনষ্টেন্সেছ দিলে ৰিলেট কৰিবলৈ সুবিধা হয় ঠিক সেইদৰে অসমীয়া নাচ বিহু ইত্যাদি যদি দি দিয়ে তেতিয়াহ'লে মানুহে বেছি ফূৰ্তি পাব তেনেকৈ অসমীয়া গান ষ্টৰি টেলিং আমি সৰুৰ পৰা যেনেকৈ বুঢ়ী আই সাধু শুনিছোঁ বুঢ়ী আই সাধুৰ মাধ্যমেৰেও বহুতো আমি কেতিয়াবা নজনা কথা শিকিছোঁ মৰেল ষ্টৰিজ টাইপৰো কেতিয়াবা হৈ গৈছে ৰাইট এণ্ড আমি স্কুল হওক ফেমিলি হওক কমিউনিটি হওক সকলোৰে মাজত আমি এটা প্ৰপাৰ কোলাবৰেশ্যন আমি যদি ৰাখিব পাৰোঁ তেতিয়া আমি এই গোটেই ইনিচিয়েটিভটো আমি আগবাঢ়ি যাবলৈ সক্ষম হ'ম তাৰোপৰি কমিউনিটি পাৰ্টিচিপেশ্যনটো লাগিবই কমিউনিটিত লেড প্ৰগ্ৰেমছবিলাক প্ৰয়োজন হ'ব যদি আজি এটা কমিউনিটিয়ে যদি আজি স্পৰ্টছ ডে অৰ্গেনাইজ কৰি পেলাই যদি অলপমান কিবা কম্পিটিশ্যন এদিন স্কুল বাদ দি পেলাই যদি সেইদিনাখন স্পৰ্টছ ডে অবজাৰ্ভ কৰে কি বেয়া তাৰোপৰি কিছুমান ইন'ভেটিভ এপ্ৰ'চেছ আমি
আজিৰ ডেটত লোৱা উচিত তো বৰ্তমান আমাৰ যি চেলেঞ্জ আজি বৰ্তমান চেলেঞ্জ বুলি ক'লে এটা বিৰাট ডাঙৰ চেলেঞ্জ হৈছে ক্লাইমেট চেঞ্জৰ যি চেলেঞ্জ হয়নে ক্লাইমেট চেঞ্জৰ চেলেঞ্জ আৰু তেনেকৈ আমাৰ বহুতো বৰ্তমান মডাৰ্ণ ডে চেলেঞ্জেছবিলাক সদায় নতুন নতুন হৈ গৈ থাকিব এই বৰ্তমান মডাৰ্ণ চেলেঞ্জৰ লগত আমি কেনেকুৱাকৈ আমি টেকল কৰিব লাগে তাৰ কাৰণেও ইন'ভেটিভ এপ্ৰ'চ থকা উচিত তো অভাৰঅল চাব গ'লে আমাৰ যি প্ৰগ্ৰেছ মই কৈছোঁ প্ৰগ্ৰেছ ইজ ইনস্পায়াৰিং বাট আমি এটা বেলেঞ্চ এটা মেইনটেইন কৰি ৰাখিব লাগিব আমাৰ যি বৰ্তমান নেশ্যনেল এডুকেশ্যন পলিচি সেই এডুকেশ্যন পলিচি অনুসাৰে আমাৰ বৰ্তমান আমি এটা ফ্লেক্সিবল এপ্ৰ'চ লোৱা দেখা পাইছোঁ দিছ এন ই পি ইজ ৰিয়েলি ছামথিং কমেণ্ডেবল য'ত আমি এন ই পিৰ মাধ্যমত কোনো ধৰণৰ কোনো ৰিজিডিটি নাই এতিয়া সকলোৱে সকলো ধৰণৰ এছপেক্টত যদি কোনোবাই ছায়েন্স পঢ়িছে হিষ্ট্ৰীও পঢ়িব পাৰে ছায়েন্স কাম অন্য ছাবজেক্টো পঢ়িব পাৰে ছায়েন্স কাম স্পৰ্টছ পঢ়িব পাৰে তো তেনেকুৱা কোনো ৰিজিডিটি নাই ৰাইট প্লে বেছড এক্টিভিটি বেছড এনকুৱাৰী বেছড কাৰিকুলাম এটা ইনিচিয়েট কৰা আমি দেখা পাইছোঁ ঠিক সেইদৰে এন ই পিৰ থ্ৰুৱেৰে টিচাৰ ট্ৰেইনিং আৰু ইনফ্ৰাষ্ট্ৰাকচাৰতো বহুতো ফ'কাছ কৰা আমি দেখা পাইছোঁ মুভিং অন টু দ্য লাষ্ট নিউজ অফ টুডেজ NMS মৈত্ৰী সেতু কানেক্টিং ইণ্ডিয়া এণ্ড বাংলাদেশ টু অ'পেন ইন ছেপ্টেম্বৰ তো আপোনালোকে যদি চায় যিখন আপোনাৰ ফেনী নদী সেই ফেনী নদীৰ ওপৰত মৈত্ৰী সেতু কানেক্ট কৰা হ'ব সব্ৰুম ইন ইণ্ডিয়া উইথ চিটাগং ইন বাংলাদেশ এই দুডোখৰ জেগা কানেক্ট কৰা হ'ব সেয়াই হৈছে আমাৰ মৈত্ৰী সেতুৰ আমি এয়া হৈছে কানেক্টিং লিংক সব্ৰুম আৰু চিটাগঙৰ কানেকশ্যন আমি মৈত্ৰী সেতুৰ মাধ্যমেৰে আমি দেখা পাওঁ তো এতিয়া লাহেকৈ যেতিয়া ছেপ্টেম্বৰত যেতিয়া ব্ৰিজখন ইন'গ্ৰেট কৰা হ'ব তো অট'মেটিকেলি আমি কিছুমান পজিটিভ এছপেক্টত আমি দেখা পাম তো ব্ৰিজ ডেভেলপ কৰা হৈছে মানে কি ইটছ এক্টিং লাইক আ কমিউনিকেশ্যন হয়নে ইটছ এক্টিং লাইক আ কমিউনিকেশ্যন ইটছ এক্টিং লাইক এ ৱে ফৰ কমিউনিকেশ্যন এতিয়া ৱে ফৰ কমিউনিকেশ্যন যেতিয়া হ'ল তো অট'মেটিকেলি আমাৰ ইকনমিক পাৰ্চপেক্টিভত আমি আগবাঢ়ি যাব পাৰিম এতিয়া ত্ৰিপুৰা আৰু বাংলাদেশৰ যি কমাৰ্চিয়েল ট্ৰেড সেই কমাৰ্চিয়েল ট্ৰেড বাঢ়ি যাব তেনেকৈ আমাৰ ইণ্টিগ্ৰেটেড চেক পোষ্ট যি আমাৰ কনষ্ট্ৰাক্ট কৰা হৈছে ইণ্টিগ্ৰেটেড চেক পোষ্টটো আমাৰ অলম'ষ্ট কমপ্লিট হোৱা আমি দেখা পাইছোঁ ঠিক আছে তো এতিয়া চাব গ'লে আমাৰ চিটাগং পৰ্টৰ কাৰণেও আমাৰ এক্সেছ ইজি হৈ যাব বাইলেট্ৰেল ট্ৰেডিঙত আমাৰ পজিটিভ এছপেক্ট আহিব তাৰপিছত সব্ৰুম কেন বিকাম আ গেটৱে টু দি চাউথ ইষ্ট এছিয়া দিছ ইজ ছামথিং উইচ ইজ ৰিয়েলি ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমাৰ চাউথ ইষ্ট এছিয়াৰ লগত বৰ্তমান আমি এটা ইকনমিক পাৰ্চপেক্টিভত আমি আগবাঢ়িবলৈ চেষ্টা কৰি আছোঁ তো ইন ডেট কেছ সব্ৰুম কেন প্লে আ মেজৰ ৰোল এণ্ড অন্য যদি আমি ইণ্ডিয়া বাংলাদেশৰ পাৰ্চপেক্টিভত আমি কিছুমান পজিটিভ এছপেক্টত চাব গ'লে ইণ্ডিয়া ইজ দ্য লাৰ্জেষ্ট ট্ৰেড পাৰ্টনাৰ ইন চাউথ ইষ্ট এছিয়া যদি আপুনি বাংলাদেশৰ প্ৰস্পেক্টত চায় এনেকুৱা ধৰণৰ ইনষ্টেঞ্চেছবিলাক আমাৰ কাৰণে খুব পজিটিভ হয় খুব গুৰুত্বপূৰ্ণ হয় ঠিক আছে তো তাৰোপৰি আমাৰ চাব গ'লে এই গোটেই ইনষ্টেঞ্চেছবিলাক যিবিলাক আপোনালোকে ইয়াতে ডেটাবিলাক যিবিলাক দেখা পাইছে ইণ্ডিয়া ৱাজ দ্য লাৰ্জেষ্ট ট্ৰেড পাৰ্টনাৰ 2021 পৰা 2022লৈকে এতিয়া চাব গ'লে এতিয়া ছেকেণ্ড লাৰ্জেষ্ট ট্ৰেড পাৰ্টনাৰ অকণমান ৰাছিয়া ইউক্ৰেইন ৱাৰৰ টাইমত আমাৰ অলপমান নেগেটিভ এছপেক্ট আমি দেখা পালোঁ বাট চাব গ'লে আমাৰ যি চেপা সেই চেপাটো আমাৰ ইণ্ডিয়া বাংলাদেশৰ আমি ইনষ্টেঞ্চেছ আমি দেখা পাইছোঁ তাৰপিছত আমাৰ আখাউৰা আগৰতলা ৰেল লিংকো আমাৰ আছে যিয়ে ত্ৰিপুৰা আৰু বাংলাদেশক কানেক্ট কৰিব চ' অল দিজ আৰ ডিপ্ল'মেটিক টাই আপ এতিয়া শেষত আপোনালোকৰ বাবে মেইনছৰ প্ৰেক্টিছ কুৱেশ্যন এটা ৰখা হৈছে এমিডষ্ট দ্য পজিটিভিটি হোৱাট আৰ দ্য চেলেঞ্জেছ ইন ইণ্ডিয়া বাংলাদেশ ৰিলেশ্যনছ ক্ৰিটিকেলি ইভালুৱেট শেষত আপোনালোকে NMST যদি চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এণ্ড ষ্টে টিউন উইথ কম্পিটিশ্যন কেয়াৰ শেষত মই মহাশ্বেতা গোস্বামী পুনৰ বাই দ্য অফিচাৰ্ছ ফৰ দ্য অফিচাৰ্ছ ধন্যবাদ